আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লে আজি লৈ আহিছো মেখেলা চাদৰ এযোৰ কেনেকৈ সহজতে চিলাব পাৰি তাৰে ভিডিঅ' আহক এটা ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমতে মেখেলাখনত ফুল থকা ফালৰ পৰা এটা চিলাই লগাই লৈছো The storms we chase are leading us, and love is all we'll ever trust. Yeah, no. এতিয়া আকৌ উলুটাই এটা চিলাই লগাই লৈছো তেতিয়া মেখেলাখনৰ সুতাবোৰ উলাই নাথাকিব We'll go through the wastelands, through the highways, till my shadow turns to sun rays, and on we'll go. মেখেলাখনৰ সাইড চিলাই কৰি দিয়া হ'ল এতিয়া ফলছ লগাবলৈ উলাইছো মেখেলাখনৰ হৈতে ফলছ লগোৱা প্ৰথমটো চিলাই কৰা হৈ গল এতিয়া মেখেলাখনৰ হৈতে দ্বিতীয়টো ফলছৰ চিলাই কৰিবলৈ উলাইছো Finding life along the way, melodies we haven't played. No, I don't want no rest. মেখেলাখনৰ হৈতে ফলছটো লগোৱা কমপ্লিট হৈ গল এতিয়া সাইড পাৰিটো চিলাবলৈ উলাইছো প্ৰথমতে ফুল থকা ফালৰ পৰা এটা চিলাই লগাই লৈছো Wanna miss a beat. যদি আপোনালোকৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহলে কাস্টমাইজ কৰি চিলাব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে এতিয়া আকৌ মেখেলাখন উলুটাই আকৌ এনেকৈ চিলাই এটা লগাই লম মেখেলাখন কমপ্লিট হৈ গল চিলোৱা এতিয়া চাদৰখন চিলাবলৈ উলাইছো এতিয়া চাদৰখনৰ পটি লগোৱাৰ আগতে তলৰ পাৰিখিনি এৰি তাৰ পৰা পটিটো লগাই চিলাই লোৱা হৈছে চাদৰখনত পটি লগোৱাৰ সময়ত এটা কথা মনত ৰাখিব যাতে টানি টানি চিলাই নকৰে যেনেকৈ চিলাই গৈ থাকে তেনেকৈ লাহে লাহে চিলাই কৰি দিব তেতিয়া কোচ নেখাব লগতে অসমান হৈ নাথাকিব পটি লগোৱাৰ সময়ত Fueled by them to see the horizon, turn us to that. আপোনালোকে এনে ধৰণৰ সৰু সৰু চিলাই টিপছবোৰ শিকিব বিচাৰিলে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে সাবস্ক্ৰাইব লাইক কমেন্ট শ্বেয়াৰ কৰি দিব